গুৱাহাটী মহানগৰীৰ ৰাজপথত চলাফুৰা কৰোঁতে অলপ সাৱধান হওক কাৰণ মহানগৰীৰ ৰাজপথত জম্বু ভালদৰে মন কৰক এই সমূহ দৃশ্যলৈ এয়া দায়িত্ব জ্ঞানহীন বিভাগৰ কাণ্ড জ্ঞানহীন কৰ্ম যানজঁটৰ সমস্যাত ভুক্তভোগী মহানগৰবাসীৰ ওপৰত এইবাৰ ভূতৰ ওপৰত দানহ পৰাদি পৰিলহি এইসমূহ প্ৰকাণ্ড প্ৰকাণ্ড পাইপ ঘৰে ঘৰে ৰন্ধন গেছ যোগানৰ নামত ৰাজপথত এইদৰে জধে মধে পাইপসমূহ দম কৰি ৰাখিছে নিৰ্মাণকাৰী সংস্থাই পূৰ্ব ভাৰতীয় গেছ প্ৰাইভেট লিমিটেড নামৰ এইটো নিৰ্মাণকাৰী সংস্থাই জি এছ ৰোড চানমাৰীৰ মূল পথৰ দাঁতিত এইদৰে গেছৰ প্ৰকাণ্ড প্ৰকাণ্ড পাইপসমূহ দম কৰি ৰাখিছে যাৰ ফলত জীয়াতু ভুগিছে সৰ্বসাধাৰণে সৰাব্যস্ত ৰাজপথৰ কাষত এইদৰে পাইপসমূহ ৰখাৰ ফলত যে কোনো দুৰ্ঘটনা নহ'ব সেয়া নুই কৰিব নোৱাৰি ইয়াৰ ফলত যিকোনো মুহূৰ্তত ভয়ংকৰ ঘটনা হোৱাৰ আশংকা কাৰণ নিশাৰ ৰাজপথত কাষেৰে অহা বাহনে খুন্দা মাৰিব পাৰে এইসমূহ পাইপত আনকি খোজকাঢ়ি অহা ব্যক্তিয়েও নিশাৰ আন্ধাৰত পিছলি পৰাৰ আশংকা মহানগৰীৰ দীৰ্ঘদিনীয়া যানজঁটৰ সমস্যাৰ ওপৰতে এইদৰে বাহন ৰখা ঠাইসমূহত পাইপ ৰাখি আবদ্ধ কৰাৰ ফলত আৰু অধিক বৃদ্ধি পাব পাৰে যানজঁটৰ সমস্যাই ফ্লাইঅভাৰ নিৰ্মাণৰ নামত গেছ পাইপ যোগানৰ নামত ৰাজপথ আবদ্ধ কৰি কাম কৰা বিভাগৰ বিৰুদ্ধে ক্ষুণ্ণ সৰ্বসাধাৰণ আজ কথা যে ফ্লাইঅভাৰ বনাইছে আমি বিৰাট সন্তুষ্ট হ্যাঁ যে এটা সময় ট্রেফিক হেৰি করব কিন্তু তার লগতে ফ্লাইওভার বনাইছে তলর শিল বালি এখিনি অলপ সাফা করে রাখব লাগিছিল বা এই পাইপ সাইপখিনি জায়গাত রাখব লাগিছিল হয় কি রাস্তাটো বহুত ঠেক হয়ে যায় এটা মই অফিস গৈ আছো মোৰ আগতে আজি দুখন বাইক পড়লে হ্যাঁ কালি রদত কোনবা পড়িব মরিব তারপরে সরকারে একশন লব নাকি এইটো তো নয় আগতে কইলে আমি এইটো মানে অনুগ্রহ করো যে সরকার বা যাকে হোক ডিপার্টমেন্ট কনসার্ন ডিপার্টমেন্ট যাতে সিহঁতে বস্তুটো আগতে করে দিয়ে তেতিয়া আমার পাবলিকর বহুত সুবিধা হয়ে যায় কাম নোহোৱাৰ পূৰ্বেই এইদৰে ব্যস্ত ৰাজপথৰ দাঁতিত প্ৰকাণ্ড প্ৰকাণ্ড পাইপ ৰাখি কেনেকৈ এনেদৰে এটা বিভাগ তথা নিৰ্মাণকাৰী প্ৰতিষ্ঠানে বিপদ চপাই আনিব পাৰে তাক লৈ এতিয়া উঠিছে প্ৰশ্ন ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ